দেওবাৰে নিশা অৰুণাচলৰ দুইমুখত বজাৰ কৰি ঘূৰি আহোঁতে ৰাস্তাত একাংশ দুৰ্বৃত্তই লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টিৰ যুৱনগৰৰ পাঁচজন ব্যৱসায়ীক মাৰধৰ কৰি বস্তু টকা আৰু AS07SE4769 নম্বৰৰ বলেৰো গাড়ী এখন লৈ উধাও হয়। প্ৰাপ্ত তথ্যমতে গাড়ীৰ চালক আৰু এজন ব্যৱসায়ীক চোকা অস্ত্ৰৰে আঘাত কৰে। তাৰ ভিতৰত এজনৰ অৱস্থা অতি সংকটজনক হোৱাত চিকিৎসালয়ত প্ৰেৰণ কৰা হয় আৰু লগত থকা বাকী কেইজন ব্যৱসায়ীক ঘটনাস্থলীৰ পৰা পলাই সাৰিবলৈ সক্ষম হয়। অপহরণ করা হয়েছে, সেই অপহরণ করা বাহনের লগতে আটতায়িক যিসকলে আক্রমণ করেছে তেওঁলোকক চৌবিশ ঘন্টার ভিতর কি করব আটক করব আর আমি সেই চৌবিশ ঘন্টা সময়লেকে রই থাকিম। আর যদিহে চৌবিশ ঘন্টার ভিতর অরুণাচল আরক্ষীয় সেই গাড়ি ধরবলে সক্ষম নহয় তেতিয়াহলে অনির্দিষ্টকালীনভাবে অরুণাচল কিন্তু আমি বন্ধ করে দিম। কারণ লখিমপুরের মানুষে পাব লাগিব, সাহসিকতার সুবিধাজনকভাবে ব্যবসায় করবলে পাব লাগিব, এই আমার লখিমপুরের প্রত্যেকটা দল সংগঠনের আসলে দাবী। আৰু লগত থকা বাকী কেইজন ব্যৱসায়ী ঘটনাস্থলীৰ পৰা পলাই সাৰিবলৈ সক্ষম হয়। এই ঘটনা বিয়পি পৰাৰ লগে লগে লখিমপুৰ জিলাৰ নাওবৈচাৰ যুৱনগৰত তীব্ৰ আতংকৰ সৃষ্টি হয়। উল্লেখ্য যে ইয়াৰ আগতেও আৰু বহুবাৰ এনেধৰণৰ বহু ঘটনা হৈছিল যদিও লখিমপুৰ আৰু অৰুণাচলৰ প্ৰশাসনে বিশেষ গুৰুত্ব নিদিয়াত এনেকুৱা ঘটনা বাৰে বাৰে সংঘটিত হৈ আহিছে। ইপিনে আজি ইয়াৰ প্ৰতিবাদত বিভিন্ন দল সংগঠন ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে অতি শীঘ্ৰে দোষীক কাৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি দিয়াৰ দাবী জনোৱাৰ লগতে ব্যৱসায়ীসকলক উপযুক্ত ক্ষতিপূৰণ দিয়াৰ দাবী জনায়। দল সংগঠনৰ প্ৰতিবাদৰ প্ৰতি সঁহাৰি জনাই অৰুণাচলৰ পাপুমপাৰ জিলাৰ আৰক্ষী অধীক্ষক মহোদয়ে দোষীক গ্ৰেপ্তাৰ কৰিবলৈ চৌবিশ ঘণ্টাৰ সময় বিচাৰে। ইয়াৰ লগে লগে প্ৰতিবাদকাৰীসকলে শান্ত হয় আৰু প্ৰতিবাদী কাৰ্যসূচী সাময়িকভাৱে স্থগিত কৰে। লালুকৰ পৰা নাছিৰুদ্দিন আহমেদৰ প্ৰতিবেদন 7 ইজ নাও।